গুৱাহাটী মহানগৰীৰ যিবোৰ কাৰ ডিলাৰ হওক বা বাইক ডিলাৰ হওক সেইবোৰত এটা বৃহৎ নেক্সাছ চলি আছে। কম পইচাৰে কিছু সংখ্যক লোকে বাইক কিনি লৈ যায়, তাৰপিছত হেৰাইছে বা এনেধৰণৰ এফ আই আৰ দিয়ে, আৰু এফ আই আৰ দিয়াৰ পিছতে যিটো ইঞ্চুৰেঞ্চৰ ক্লেইম হয় পইচা, সেই পইচা লাভ কৰে। আৰু তেনে এক ঘটনা পোহৰলৈ আহিছে, যিটো তেনে এক চক্ৰ এক পোহৰলৈ আহিছে গুৱাহাটী মজত উপস্থিত আছে এটা য়ামাহা ডিলাৰ, জুৰোডৰ য়ামাহা ডিলাৰ। এই ডিলাৰটোত আচলতে দুজন লোকে বাইক ক্ৰয় কৰিবলৈ আহিছিল, তেওঁলোকে বাইক ক্ৰয় কৰাৰ পিছত তেওঁলোকে সেই বাইকখন হেৰুৱাইছে বুলি এফ আই আৰ দিয়ে, তাৰপিছতে তেওঁলোকে ইঞ্চুৰেঞ্চ হোৱা পইচা লাভ কৰে। আৰু তেনে দুজনকৈ লোকক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে বা এই মুহূৰ্তত দেখিছে। এই দুজন লোকে বাইক ক্ৰয় কৰিব আহিছিলে, আৰু বাইক ক্ৰয় কৰিব অহাৰ সময়ত আচলতে সেই নেক্সাছটো পোহৰলৈ আহে। কি হৈছিলে, আপোনাৰ নামটো কি প্ৰথমতে? মোৰ নাম হৈছে দীপন দাস। দীপন দাস, কিয় মানে কি কৰিছিলে? আপোনাৰ বাইকবোৰ কিনি লৈ গৈ হেৰুৱাই এফ আই আৰ দিয়ে, তাৰপিছত আপোনালোকে ইঞ্চুৰেঞ্চৰ পৰা পইচা ক্লেইম হোৱাৰ বাবে অভিযোগ কৰিছে, কি ক'ব? তেনেকুৱা হোৱা নাই নহয় এতিয়ালৈকে, অভিযোগ মই নাজানো মানে। মই আপুনি আহিছিল কিয়? মই গাড়ী চলাইছিলোঁ, আগতে আহিছিলোঁ, গাড়ীখন ল'বৰ কাৰণে আহিছিলে, কিবা ডকুমেণ্টছটো হেৰি হৈছে, কি হৈছিলে, কিবা এপ্ৰুভেল হোৱা নাই বুলি কৈছে, সেইটোৱে। তাৰপিছত এতিয়া আৰু নাজানো আৰু, এতিয়া মোক এনেকৈ কৈছে ধৰি থৈ দিলে কিয়? তেতিয়া যদি মানে এয়া লাইটৰ বিল এখন বিচাৰিছিলে মানে, আৰু ফোনত কথা পাতি সি মানুহটো আহি আছোঁ বুলি কৈ গুচি গ'লগৈ। কোনে কোন মানুহ? মোৰ বাবু হয়, ভাইটি হয়, সি মানে গুচি গ'ল, গুচি অহা নাই। সি কিমান টকা পায় আপোনালোকে এইবোৰ কৰি, কিমান টকা পায়? মোক আমি হাজিৰাটো দিয়ে, 1000 টকামান দিয়ে, 1000 টকা দিয়ে। হয় মানে বাইকখন আপোনালোকে ইয়াৰ পৰা লৈ যোৱাৰ পিছত বিক্ৰী হ'ল বুলি এফ আই আৰ দিয়ে, তাৰপিছত মানে ইঞ্চুৰেঞ্চৰ পইচাটো পায় আপোনাক, ইঞ্চুৰেঞ্চৰ পৰা আপোনাক তাৰপিছত 1000 টকা দিয়ে নেকি? ইঞ্চুৰেঞ্চ সেইবিলাক অফিচিয়েলি কথা মই নাজানো। 1000 টকা কোনে দিয়ে আপুনি? মোক মালিকে দিয়ে, কৰণ মালিকে। কি আপুনি মালিকৰ কি কাম কৰি আছে? মই গাড়ী চলাওঁ। গাড়ী চলায় মানে বাইক চলায়? নহয় মই গাড়ী চলাওঁ, তাৰ ড্ৰাইভাৰ হয়। ড্ৰাইভাৰ হয়? কি হৈছিলে আচলতে ঘটনাটো? কালি ৰাতি মোক ফোন কৰিছে, সিহঁতি কৈছে, সিহঁতি কৰণে আৰু এই ফোন কৈছে, কৈছে বোলে কি এনেকৈ এনেকৈ গাড়ীখন এয়া ওলাই দিব লাগে, তো আহ। তো মই আহিলোঁ, তাৰপৰা সিহঁতি গাড়ীখন যেতিয়া ওলাই দিলে, এই প্ৰথম সি নিজৰ ডকুমেণ্টছ দিছে, নিজৰ ডকুমেণ্ট দি পেলাই তো আপোনাৰ ৰিজেক্ট মাৰিলে, তো মোক তোৰ ডকুমেণ্টছখন দি দে। মই দাদাক যোনজন হিৰক বুলি কয় প্ৰথম দাদাজন, মোক কৈছে কি দাদা মোৰ অলৰেডি এখন গাড়ী লোৱা আছে, যদি কিবা খেলিমেলি হয় মোৰ ঘৰৰ মানুহ মানে পে'মেণ্ট দি আছে। তো কৈছিলে একো নাই বোলে, এয়া পে'মেণ্টটো বোলে মই দি দিম, ডাউন পে'মেণ্ট দিয়াৰ পাছত মই ইনষ্টলমেণ্ট মাৰি থাকিম। মই এইটো ক'বলৈ ল'লোঁ, লাষ্টত সিহঁতক গম পাইছোঁ, সিহঁতি এইবিলাক কাণ্ডত কৰিব কৰে। কি কৰে আচলতে, কি কয়? গাড়ীখন ক্ৰয় কিনি লোৱা যোৱাৰ পিছত আপোনাৰ হেৰুৱা বুলি কৈ আকৌ পইচা ইঞ্চুৰেঞ্চৰ পৰা লয় নেকি? ন মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ, মই আজি গম পাই পেলাই ইয়াত এনেকৈ হৈ গ'ল মোৰ। আপুনি গাড়ী কিনিব আহিছিলে নেকি? অঁ, মোৰ নামত সিহঁতি গাড়ী ওলাবলৈ দিছে, গাড়ী উলিয়াবলৈ আহিছিলে। হয়, পইচা দিম বুলি কৈছিলে? হয়। কিমান দিম বুলি কৈছিলে? মোক এনেকৈ কৈছে 5000 টকা দিম, মই পাৰ্টি এটা খাবলৈ দিম, এইটো কৰিবলৈ মোক কৈছে। আৰু আপুনি যে ক'লে অলপ আগত ক'লে মিছা কথা কিয় ক'লে, আপুনি যেতিয়া অভিযোগ যে আপোনাৰ ওপৰত অভিযোগ দিছে, আপুনি মাতি আনিছে বুলি কৈছে কৰণ বোলা ল'ৰাটোৱে, কৰণ সেইটো মোৰ তাক কথা পাতিছে, মই আহিছিলোঁ, মই আহিছোঁ লগত, লগত আহিছোঁ লগত। কৰণ কোন হয় আচলতে? কৰণ মোৰ এনেই গাড়ী মালিক হয়, গাড়ী মালিক, সি ব্যৱসায় কৰে। তেওঁ এইবোৰে কৰে নেকি? তেওঁ ব্যৱসায় কৰে। ঘৰ ক'ত তেওঁ? তেওঁ কামপুৰত। কামপুৰত ইয়াত ইয়ালে আহি থাকে? আহি থাকে, আহি থাকে। সম্ভৱৰ নামটো কি? কৰণজিৎ লস্কৰ। কিমান আপোনালোকে এনেকুৱা ধৰণৰ কাম কৰিছে এতিয়ালৈ, কিমান কৰিলে আপোনালোকে? আজিলৈ 2 নম্বৰ হৈছে, হে 2 নম্বৰ হৈছে। হয়, আজি মানে ল'বলৈ আছে সেইখন, এখন নিলে আৰু। ক'ৰ পৰা নিছে? এইটো কি কয়, এইখিনি আমাৰ ছেক্ৰেটেৰিয়েটৰ লগত এইখন। কিমান দিনৰ পৰা চলি আছে এনেকুৱা? এইটো নেক্সাছটো কিমান দিনৰ পৰা চলি আছে? মই সেইটো গম নাপাওঁ, মই জাষ্ট 2 নম্বৰহে আহিছোঁ। হয়, মানে পইচা লয় গাড়ী এখন কিনাৰ নামত পইচা লয়, ইঞ্চুৰেঞ্চ দিম বুলি সিহঁতি কৈছে। ফাৰ্ষ্ট টাইম মই আহিছোঁ, মই আকৌ বেংকৰো কাম আছিলে, এতিয়া আহি পেলাই মই তাৰপৰা দাদাটোক গম পাইছোঁ, সিহঁতি বোলে এনেকৈ এনেকৈ কৈছে। গাড়ীখন মোকলাই দিয়াৰ পিছত হেৰুৱা বুলি কয় নেকি, এনেধৰণৰ কয় না? এইবিলাক ছাৰ কি ক'ব বিচাৰিব? নাই, তেওঁলোকে কোৱা মতে মাত্ৰ দুখন কৰিছে, কিন্তু তেওঁলোকৰ যেতিয়া মোবাইলো চেক কৰিলোঁ, এইটো কৰণ লস্কৰ হয় ন, তো তেখেতৰ মানে বহুত কেইখন গাড়ীৰ ফটো আছে ইয়াতে আপোনাৰ চব। এতিয়া কি কৰে আচলতে, কি কৰে নেক্সাছটো কেনেকৈ ধৰণৰ কৰে আচলতে? তেওঁলোকে যোনটো গাড়ী কম দামৰ গাড়ী কিনি লৈ যায়, তাৰপিছত গাড়ীখন হেৰুৱা বুলি কয় নেকি? গাড়ীখন মেইনলি কি হয়, তেওঁলোকে ইএমআইত লৈ যায়, তো ডাউন পেমেণ্ট দি পেলাই লৈ যায়, তো সেইফালে তেওঁলোকে ইএমআইটো কণ্টিনিউ নকৰে আৰু, ইএমআই নিদিয়ে। তো তেওঁলোকৰ চাগে ওপৰলৈকে কিবা আছে তেওঁলোকে গম নাপায়, কিন্তু ইএমআই নিদিয়ে তেওঁলোকক। যেতিয়া ইএমআই লগা হয় তেওঁলোকক ফোন কৰি কণ্টেক্ট কৰা যায়, কণ্টেক্ট নাপায় সেইবোৰকে। আৰু বহুত এনেকুৱাতো ৰিচেণ্টলি এতিয়া ওলাই আছে, এনেকুৱা বহুতকেইটা ওলাই আছে। হেৰাইছে বুলিও এফ আই আৰ দিয়ে নেকি? পুলিচত হেৰাইছে বুলি এফ আই আৰ কৰে, ইঞ্চুৰেঞ্চৰ পৰা পইচা ক্লেইম আহিছিলে, মাজতে নিজত আহিছিলে এনেকুৱাকৈ এফ আই আৰ দিয়ে বুলি। এতিয়া চবৰে বেলেগ, আৰু মাজতে শুনিছিলোঁ ডিমাপুৰ ছাপ্লাই দিয়ে এনেকুৱাকৈ, মানে বেলেগতো ছাপ্লাই দিয়ে। অঁ, বেলেগতো ছাপ্লাই দিয়ে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল যিসকল য়ামাহা ডিলাৰৰ লোক, আৰু দুজনকৈ ইতিমধ্যে আটক কৰিছে, আটক কৰি তেওঁলোকে ইতিমধ্যে ৰখা হৈছে। আৰু ক'ব বিচাৰিম যে এইসমূহ যিবোৰ বাইক আচলতে তেওঁলোকে ইনষ্টলমেণ্টত ক্ৰয় কৰি লৈ যায়, ক্ৰয় কৰি লৈ যোৱাৰ পিছত আচলতে হেৰুৱা বুলি কয় বা আন কিবা অজুহাত দেখুৱায় বা ইনষ্টলমেণ্ট নিদিয়ে, বিভিন্ন স্থানলৈ প্ৰেৰণ কৰে। আৰু সেনেধৰণৰ নেক্সাছ এটা পোহৰলৈ আহিছে গুৱাহাটী মহানগৰীৰ যি য়ামাহা ডিলাৰত দুজনকৈ লোকে বাইক ক্ৰয় কৰিব অহাৰ সময়তেই এই ঘটনাটো সংঘটিত হৈছে বা এই ঘটনাটো পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে।